নমস্কার স্বাগতম জানাইছো আপুনি চাই আছে দ্য মর্নিং শো স্টুডিওত মই গীতাশ্রী প্রথমটো খবৰ ধুবুৰী জিলাৰ ফকিৰগঞ্জত যন্ত্ৰচালিত না দুৰ্ঘটনাগ্ৰস্ত হৈছে নিশা অহা প্ৰচণ্ড ধুমুহা বৰষুণত ব্ৰহ্মপুত্ৰৰ মাজতে বুৰ গৈছে 15খন কৈ নাও ইয়াৰে 10খন নাও কোনোমতে উদ্ধাৰ কৰিবলৈ সক্ষম হল ৰক্ষা পৰিল যদিও আন 5খন নাওৰ এতিয়া কোনো সন্ধান নাই অৱশ্যে কঠমপি ৰক্ষা পৰিছে নাও কেইখন থকা নাৱৰীয়াসকল তেওঁলোকৰ প্ৰাণ কঠমপি ৰক্ষা কৰিছে ফকিৰগঞ্জৰ কুছবাৰীত পাৰঘাটত বান্ধি থোৱা আছিল এই নাওকেইখন আৰু ঠিক বান্ধি থোৱা অৱস্থাতে বতাহ ধুমুহা আহিছিল এইকেইটা দিন ধুমুহাৰ তাণ্ডৱ চলিছে বৰদৈ চিলাই বাৰুকৈ চাৰিওফালে ক্ষতিগ্ৰস্ত কৰিছে বতৰা বিধি পথালি বিহুৰ অনুষ্ঠানতো তাৰ মাজতে ধুবুৰী জিলাৰ ফকিৰগঞ্জৰ এই খবৰ ফকিৰগঞ্জত যন্ত্ৰচালিত নাও দুৰ্ঘটনাগ্ৰস্ত হৈছে নিশা অহা প্ৰচণ্ড ধুমুহাত ব্ৰহ্মপুত্ৰৰ মাজতে বুৰ গৈছে 15খনকৈ নাও আৰু ইয়াৰে 10খন নাও কোনোমতে ৰক্ষা পৰিল যদিও আন 5খন নাও এতিয়াও কিন্তু সন্ধানহীন অৱশ্যে কঠমপি ৰক্ষা পৰিছে নাও কেইখনত থকা নাৱৰীয়াসকল ফকিৰগঞ্জৰ কুছবাৰীৰ পাৰঘাটত বান্ধি থোৱা অৱস্থাতে ধুমুহা বৰষুণত বুৰ গৈছে নাও কেইখন আৰু এই মুহূৰ্তত আমি আমাৰ সাংবাদিক মানকাছৰৰ শ্বাহজাহান আলীৰ সৈতে পোনপটীয়াকৈ সংযুক্ত হৈছো শ্বাহজাহান 5খনকৈ নাওৰ এতিয়া সন্ধান নাই অৰ্থাৎ যথেষ্ট বতাহ ধুমুহাৰ তাণ্ডৱ চলিছিল যাৰ পৰিপ্ৰেক্ষিতত এই 15খনকৈ নাও এক প্ৰকাৰ বুৰ গৈছিল শেহতীয়া কি খবৰ আছে দক্ষিণাল মাজি ফকিৰগঞ্জ আছে ফকিৰগঞ্জ আৰক্ষী চৌকীৰ অন্তৰ্গত কুচবাৰীত ধুমুহাৰ ফলত কিন্তু পুনৰখনকৈ নাৱে কিন্তু পানীত ব্ৰহ্মপুত্ৰ নদীত বুৰ যোৱা পৰিলক্ষিত হৈছে দেখা গৈছে যে সেই বছৰ ধুমুহাত কিন্তু প্ৰায় 10খনকৈ নাও ইতিমধ্যে পানীত বুৰাৰ পিছত 5খনকৈ নাও ইতিমধ্যে এতিয়ালৈকে কিন্তু সন্ধান পোৱা নাই আমাৰ বিভিন্ন অঞ্চলত কিন্তু এই যোৱা নিশা ধুমুহাত কিন্তু নাওসকলৰ ছিন্ন বিচ্ছিন্ন হোৱাৰ পিছতো কিন্তু নাৱৰীয়াসকলে কঠমকৈ ৰক্ষা পৰিছে বুলি জানিব পৰা গৈছে হয় ধন্যবাদ জ্ঞাপন কৰিছো শ্বাহজাহান আমাক এইখিনি কথা আপুনি জনালে আৰু এই ধৰণে নাও দুৰ্ঘটনাগ্ৰস্ত হৈছে 15খনকৈ 1-2খন নহয় 15খনকৈ নাও বুৰ গৈছিল ইয়াৰে 10খন নাও কোনোমতে ৰক্ষা কৰিলে পাৰলৈ উঠালে ঠিকেই নাৱৰীয়াসকলে কিন্তু আন 5খন নাও এতিয়াও সন্ধানহীন হৈ আছে নৈৰ বুকুত আৰু অৱশ্যে কঠমপি ৰক্ষা পৰিছে নাও কেইখনত থকা লোকসকল বা নাৱৰীয়াসকল ফকিৰগঞ্জৰ কুছবাৰীৰ পাৰঘাটত বান্ধি থোৱা আছিল এই নাওকেইখন